চীনক আয়না দেখুৱালে প্ৰাক্তন চীফ অফ আৰ্মি ষ্টাফ মনোজ মুকুন্দ নাৰাৱনে। মূল চীন দেশখন কিমান, মাটিকালি কিমান আৰু চীনৰ অকুপাই কৰি থকা টেৰিটৰী বা চীনে দখল কৰি নিজৰ লগত ৰখা যি মাটিকালি বা অংশ সেয়া কিমান, এই এখন ছবি এখন মেপ আপলোড কৰি নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টত এই ধৰণে আচলতে চীনৰ এক প্ৰকাৰ স্বৰূপ উদঙাই দিছে প্ৰাক্তন চীফ অফ আৰ্মি ষ্টাফ নাৰাৱনে। নমস্কাৰ, স্বাগতম জনাইছোঁ, লৈ আহিছোঁ আপোনালোকৰ বাবে এই বিশেষ খবৰটো, মই গীতাশ্ৰী। চীন ৰঙা চীনে মাজে সময়ে একো একোখন মেপ প্ৰস্তুত কৰে, একো একোখন মেপ প্ৰকাশ কৰে আৰু ভাৰতৰ ভূখণ্ডও নিজৰ বুলি দাবী কৰিবলৈ কোনো ধৰণৰ কুণ্ঠাবোধ নকৰে। এয়া চীনে কৰি আহিছে, সময়ে সময়ে চীনৰ এই চৰিত্ৰ গোটেই বিশ্বই দেখি আহিছে। সৌ সিদিনা এপ্ৰিল মাহতো অৰুণাচল প্ৰদেশৰ 11খনমান ঠাইৰ নাম চীনে নিজে নামকৰণ কৰি লৈছিল। ভাবি চাওক আমাৰ এই চুবুৰীয়া ৰাষ্ট্ৰখনৰ প্ৰকৃত তেওঁলোকৰ এটা স্বৰূপ কি ধৰণৰ। সময়ে সময়ে এনেকুৱা বহুকেইটা ঘটনা আছে য'ত ভাৰতৰ ভূখণ্ডক চীনে নিজৰ বুলি দাবী কৰি আহিছে। এক প্ৰকাৰ ক'বলৈ গ'লে উত্তৰ পূৰ্বাঞ্চলত আমাৰ অৰুণাচল প্ৰদেশত চীনে ৰঙা চীনে চকু দি আহিছে আৰু এইবোৰ কথা প্ৰকাশ হোৱাৰ লগে লগে ভাৰতে কূটনৈতিক মঞ্চত এই বিষয়টো উত্থাপনো কৰিছে। চীনৰ এনেকুৱা ধৰণৰ কাম কাজবোৰক তীব্ৰ গৰিহণা দিছে, সমালোচনা কৰিছে আৰু লগতে ইয়াৰ সম্পূৰ্ণৰূপে বিৰোধিতা কৰি আহিছে। কিন্তু এইবাৰ চীনৰ এই দখলদাৰী চৰিত্ৰ সম্পূৰ্ণৰূপে উদঙাই দিছে, উন্মোচন কৰিছে প্ৰাক্তন চীফ অফ আৰ্মি ষ্টাফ মনোজ মুকুন্দ নাৰাৱনে। তেওঁ পোনপটীয়াকৈ চীনক তেওঁ আক্ৰমণৰ লক্ষ্য কৰি লৈছে, তেওঁ পোনপটীয়াকৈ চীনক কৰি লৈছে টাৰ্গেট, যে চীনে কি ধৰণে বিভিন্ন ঠাইত নিজৰ দখল অব্যাহত ৰাখিছে। বেইজিঙক পোনপটীয়াকৈ টাৰ্গেট কৰি লৈ মনোজ মুকুন্দ নাৰাৱনে যিখন মেপ নিজৰ টুইটাৰ একাউণ্টত, বৰ্তমানৰ এক্স আৰু পূৰ্বৰ টুইটাৰ, সেই একাউণ্টত তেওঁ আপলোড কৰিছে। এই মেপখন আপোনালোকক দেখুৱাইছোঁ, ভালদৰে চাওক এই মেপখন। ৰঙা অংশটো দেখিছে, এয়া চীন। সেই মেপখনৰ মতে আৰু প্ৰাক্তন চীফ অফ আৰ্মি ষ্টাফগৰাকীৰ মতে এইখনহে প্ৰকৃত চীন। কিন্তু ৰ'ব, চীনৰ আশে পাশে থকা অঞ্চলখিনি চাওক, তাত প্ৰতিটো অংশতে আপুনি দেখা পাব একো একোটা শব্দ, সেই শব্দকেইটা হৈছে অকুপাই। তেওঁ নিজৰ একাউণ্টত এই মেপখন আপলোড কৰি তেওঁ লিখিছে, তেওঁ কেপশ্যন দিছে যে ফাইনেলি সামৱান হেজ গট দ্য মেপ অফ চাইনা এজ ইট ৰিয়েলি ইজ। মাল্টি কালাৰ বহুৰঙী এই মেপখন প্ৰথমে চাওঁ, পুনৰ দেখুৱাইছোঁ এই মেপখন আৰু ভালদৰে চাওক এই মেপখনত লিখা কেইটামান শব্দ আপোনাৰ একেবাৰে স্পষ্টকৈ চকুত পৰিব, অকুপাইড, অকুপাইড, অকুপাইড। ৰঙাখিনি যে দেখিছে, এয়া চাইনা, এয়া মূল চীন, মূল এই চাইনা, কাষত সেয়া সাগৰ আছে আৰু এয়া হৈছে ৰঙা অংশখিনি চাইনা বা চীন। হালধীয়া যিখিনি অংশ সেয়া হৈছে চাইনিজ অকুপাইড ইষ্ট তুৰ্কিস্তান, চি অ' ই টি। পাতল নীলা বৰণৰ যিখিনি অংশ, এটা বৃহৎ অংশ কিন্তু, ভালদৰে মন কৰক, চাইনিজ অকুপাইড তিব্বেত, এয়া তিব্বেতৰ অংশ, যি তিব্বেত। আৰু আমি যদি মেপখন ভালদৰে চাওঁ তেতিয়াহ'লে আমি উত্তৰ পূৰ্বাঞ্চলক এই তিব্বতৰ এই অংশটিৰ সৈতে আমি আমাৰ অৰুণাচল প্ৰদেশ উত্তৰ পূৰ্বাঞ্চলক আমি লগত আমি দেখা পাম, বৰ্ডাৰ শ্বেয়াৰ কৰি থকা আমি দেখা পাম। পশ্চিমৰ ফালে চাইনিজ অকুপাইড ইষ্ট তুৰ্কিস্তান দেখুৱালোঁ, লগতে দেখুৱালোঁ চাইনিজ অকুপাইড তিব্বেত, চি অ' টি। অকণমানকৈ এটা সেউজীয়া অংশ এটা দেখুওৱা হৈছে, সেয়া হৈছে চাইনিজ অকুপাইড লাডাখ, পাতল সেউজীয়া। অকণমান চাওক ভালদৰে, চাইনিজ অকুপাইড তিব্বেত আৰু এই ৰঙা অংশখিনিৰ একেবাৰে তলত তাত আছে চাইনিজ অকুপাইড ইউনান, আকৌ চাইনিজ অকুপাইড, অকণমান ডাঠ সেউজীয়া চাইনিজ অকুপাইড মাঞ্চুৰিয়া। সেইখিনি পূবফালে চাওক মেপখনৰ, সেয়া চাইনিজ অকুপাইড মাঞ্চুৰিয়া। লগতে নীলা আন এটা অংশ, সেয়া হৈছে চাইনিজ অকুপাইড চাউথ মংগোলিয়া। লগতে আৰু কেইটামান অংশ দেখুওৱা হৈছে, ইষ্ট চিৰ সেই অংশখিনিৰ পৰা চাওক, দেখিব তাত ৰিপাব্লিক অফ চাইনা, টাইৱান, চাইনিজ অকুপাইড হংকং আৰু লগতে এই গোটেইখিনি মেপত দেখুওৱা হৈছে। এক প্ৰকাৰ এই মেপখনৰ জৰিয়তে প্ৰাক্তন চীফ অফ আৰ্মি ষ্টাফ মনোজ মুকুন্দ নাৰাৱনে তেওঁ পোনপটীয়াকৈ বেইজিঙক বুজাই দিবলৈ বিচাৰিছে যে চীনৰ প্ৰকৃত ভূখণ্ড কিমান আৰু চীনে লগত কিমান ৰাখিছে।
জানেনে চাইনাই চীন দেখে একেবারে শেহতীয়া হয়ে 2023 বর্ষর এখন স্ট্যান্ডার্ড ম্যাপ বলে এখন এখন মানচিত্র এখন প্রকাশ করেছিল সেইখনক চীনে নিজের মতে স্ট্যান্ডার্ড বলে অভিহিত করেছিল আর তা দেখা হয়েছিল যে অরুণাচল প্রদেশ আকসাই চীন হ্যাঁ চীনে নিজের বলে দাবি করেছে লগতে সাউথ চাইনা সি দাবি করেছে এই ধরনের বিভিন্ন অংশ নিজের বলে দাবি করেছে ভারতের অরুণাচল প্রদেশ আকসাই চীনক নিজের বলে দাবি করা হয়েছে একেবারে শেহতীয়া চীনের এই ম্যাপখন ভারতে এই ম্যাপখন চীনে প্রকাশ করার পিছতে তীব্র বিরোধিতা করেছে আর কয়েছে যে ইয়ে কমপ্লিকেট করব গোটে আমার গোটেই ইস্যুবর বর্ডার ইস্যুবর বিশেষক কমপ্লিকেট করব বলে ভারতে উত্থাপন করেছে বিষয়ট ভারতের বিদেশ মন্ত্রী এস জয়শঙ্কর কেছে যে অদ্ভুত দাবি এটা করে দিলে আনর মাটি আপনার হয়ে না যায় এই ম্যাপখন এটা চর্চার তুঙ্গত ভারত বিভিন্নজনে এই ম্যাপখন শেয়ার করেছে সোশ্যাল মিডিয়াত এই ম্যাপখন এটা এটা চর্চার বিষয়বস্তু এগারী প্রাক্তন চিফ অফ আর্মি স্টাফ মনোজ মুকুন্দ নারাভনে যেটা এই ম্যাপখন আপলোড করেছে স্বাভাবিকতে সেয়া চর্চার বিষয়বস্তু হয়ে পড়বে ম্যাপখনের জড়িয়ে যেন চীনক বুঝাই দিবলে বিচারিছে সুবুরিয়া রাষ্ট্রখনক বুঝাই দিবলে বিচারিছে যে সময়ে সময়ে এই রঙা চীনে যি ধরনের ট্যাকটিক্স ব্যবহার করে আহিছে যি ধরনের কৌশলী এটা স্থিতি লোলে বিচারি আহিছে সুবুরিয়া রাষ্ট্রখনের ভারতর চীনের ফালের দাবি করে আছে এয়া যে চীনে এক প্রকার উচিত করা নাই এই ম্যাপখনের জড়িয়ে যে মনোজ মুকুন্দ নারাভনে চীন দেখাবলে বিচারিছে আইনা